না মানুহে আগত ইমান বুজা নাছিল এতিয়া গুরুত্ব বুঝিছে ভোটার গুরুত্ব কি হয় হ্যাঁ গণতন্ত্র দেখুন এটা সবচেয়ে ডাঙর আমি পাঁচ বরস এটা উৎসব এইটো আমি সব ওলাই আহিব লাগে কোনো মানুহ ঘরত বহিব নালাগে বেমার হোক আৰু কোনো অসুবিধা হোক মানুহে গাড়ি লৈ ভাড়া লৈ ঠেলা লৈ ৰিক্সা লৈ আহিব লাগে আহি নিজৰ ভোটদানটো সাব্যস্ত কৰিব লাগে গণতন্ত্ৰভাৱে শুভ লক্ষণ সবচে মতলব এইটো ঈদ হোক পূজা হোক দিৱালী হোক সবচে ডাঙৰ পূজা এইটি মোৰ আশা আছে কেনে ধুবুৰীত আজিলৈকে চতুৰ্থবাৰ কোনো কেণ্ডিডেট লড়া নাই মই ফাৰ্ষ্ট টাইম লড়িছো আৰু মোৰ 100% আশা আছে যে মই জিকিম কংগ্ৰেছে কৈ আছে কংগ্ৰেছে দখল কৰিব ধুবুৰী এইবাৰ জি ৰকিবুল হুছেইনে দখল কৰিব ধুবুৰী আজি সব ফেছলা হৈ যাবতো ওপৰৰ ডিচিশ্যন দি দিব কাক দিব লাগে ফাইট কাৰ লগত হ'ব আপোনাৰ হা ফাইট কাৰ লগত হ'ব মই নিজৰ লগত হ'ব বৰপেটা তাৰপিছত বিলাসীপাড়া একদম ধুবুৰী লাষ্ট লৈকে গোলাপগঞ্জ মাজত আছে আজি এটা পরীক্ষা পরীক্ষা বুলি কৈছো আৰু গতিকে নিজৰ পরীক্ষাৰ আগত মই যিমান কাম কৰিছো যোৱা 50 বছৰে মই কোনো নাম নলওঁ কোনো পাৰ্টী কেণ্ডিডেট হ'লেও লোৱা নাই কৰিব পৰা নাই মই এইটো কৰিছো এইটো কাৰণে মোৰ আশা আছে ৰাইজে এইটো বুজত যেতিয়া মহিলা এটা ডাঙৰ ভূমিকা ল'ব মহিলা যেতিয়া এটা ডাঙৰ ভূমিকা ল'ব আপোনাৰ ধুবুৰী লোকসভা হৈছে মহিলাসকলে বেছি বেছি মহিলাৰ ভোট আমি পাওঁ নটিফিকেশ্যন দিয়াৰ পৰাই আপুনি লাগি আছে ধুবুৰীত একদম 3 আজি 4 মহিনা কিমানখন মিটিং কৰিছে বা কেনেকৈ একদম এইটোতো হিচাপটো ৰখা নাই হ'লে বহুত কৰিছোঁ ৰাইত দিন মিটিং কৰিছিলোঁ 11টা 12টাৰ পৰা ওলাই আৰু ৰাতিপুৱা 5টালৈকে আমি কৰি তাৰপিছত আহি নমাজ পঢ়ি হৈছে ৰকি বোলে যেনেকৈ ধুবুৰীত আহিছে তেনেকৈ গুচি যাব চাগে একদম খালী হাত আহিছে আৰু খালী হাত যাব পাৰিছে ৰাইজৰ কেনেকুৱা পাইছে ৰেছপঞ্চিভ এবাৰ আপুনি 100% আজি এই মুহূৰ্তত ৰাইজক কি কি অনুৰোধ জনাব আপুনি সেইটোৱে ঘৰৰ পৰা ওলাই আহক কোনো এজন মানুহ ঘৰত বহিব নালাগে আৰু শান্তি বজাই ৰাখি ভাল কৰি ভোট দিয়ক নিজৰ নিজৰ প্ৰাৰ্থী যাক লাগে দিয়ক সেইটোকে ক'ব পাৰি বোলে অমুকো কিয় অমুক মই কিন্তু ভোটটো দিব লাগে ভোট দিম সাব্যস্ত কৰিম যিহেতু আজি বতৰ কিছু ডাৱৰীয়া নাই ঠিক আছে সেইদিনা বতৰ বহুত বেয়া আছিল এই বতৰটো আছিল যথেষ্ট ভোটত দেখা গৈছে মই বেলেশ্বৰত আছিলোঁ ইমান জবৰদস্ত বতৰ খারাপ হৈছে সবে কৈছে আজি হেলিকপ্টাৰ উৰিবই নোৱাৰে মই কৈছো না মোৰ আল্লাৰ লগে বুজাবুজি হৈ গৈছে আমাৰ হেলিকপ্টাৰ উঠিব আমি তাৰ পৰা বুলি আহিছোঁ জলেশ্বৰৰ পৰা আকৌ ঘৰখন আহিছে মই কৈছোঁ বোলে আমি জলেশ্বৰ আমি তোমাৰ মানকাচৰত যাম আমি গৈ মানকাচৰো পাইছোঁ মেইন মানকাচৰ আমি গৈ পাইছোঁ তোমাৰ বৰপেটা এই বৰপেটাটোকে আমি গৈছোঁ পিছে পিছে আমাৰ CM আছে যাব পৰা নাই গৌৰৱ গগৈ আছে যাব পৰা নাই তেওঁৰো ফ্লাইট পৰা নাই মোৰো ফ্লাইট এইটোও বুজা যায় ওপৰৰ আশীৰ্বাদ মোৰ লগত আছে আপুনি 15টা বছৰে আল্লাই ৰক্ষা কৰিলে এইবাৰ নিশ্চয় আল্লাই ৰক্ষা কৰিলে আৰু ভূটান ৰাইজে ৰক্ষা কৰিব ৰাইজে ৰক্ষা কৰিব গোৱালপাৰা পূব সমষ্টিত কিমানটা ভোট কেন্দ্ৰত আপুনি আজি যাব এতিয়া গোৱালপাৰা পূব সমষ্টিত কিমানটা ভোট কেন্দ্ৰ ইয়াত আমি মাত্ৰ 3-5টা যাওঁ তাৰপিছত আমি সৃজন গ্ৰাম যাব লাগিব তাৰপিছত বৰপেটা সোমাব লাগিব এইসব কৰি গৈ গৈ ধুবুৰী বিলাসীপাড়া ইষ্ট বিলাসীপাড়া ৱেষ্ট গোলাপগঞ্জ তাৰপিছত গৈ ধুবুৰী